নমস্কাৰ বন্ধুসকল, অসমীয়া ইউটিউব চেনেল আৰোহণ অসমীয়ালৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি আজি দশম শ্ৰেণীৰ বিজ্ঞান পাঠৰ আলোচনা কৰিম। আপোনাক জনাব বিচাৰোঁ আমাৰ ভিডিঅ'টো শেষলৈকে চাব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব, যাতে আমি দিয়া ভিডিঅ'সমূহ আগতীয়াকৈ আপুনি পোনপ্ৰথমে চাব পাৰে। হয় বন্ধুসকল, আজি বিজ্ঞান পাঠৰ মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন এই পাঠটিৰ প্ৰশ্ন উত্তৰ বিষয়ে আলোচনা কৰিম। আজি প্ৰশ্নটো হৈছে, পৰ্যায়বৃত্ত তালিকাত সম্ভ্ৰান্ত গেছবোৰক কিয় এটা সুকীয়া বৰ্গত স্থান দিয়া হয়? উত্তৰটো এনেধৰণে যুগুতাবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, পৰ্যায়বৃত্ত তালিকাৰ 18 বৰ্গৰ মৌলবোৰক সম্ভ্ৰান্ত গেছ বা মৌল বুলি কোৱা হয়। সেইবোৰ হ'ল ক্ৰমে হিলিয়াম, নিয়ন, আৰ্গন, ক্ৰিপ্টন, জেনন আৰু ৰেডন। এই মৌলসমূহৰ বহিঃখোলত 8টাকৈ ইলেক্ট্ৰনেৰে পৰিপূৰ্ণ, কিন্তু হিলিয়ামৰ কেৱল 2টাহে ইলেক্ট্ৰন আছে। সেয়েহে এই মৌলসমূহে কোনো ৰাসায়নিক বিক্ৰিয়াত অংশগ্ৰহণ নকৰে, সেইবাবে ইহঁতৰ যোজ্যতা শূন্য আৰু লগতে ইলেক্ট্ৰন আসক্তিও শূন্য হয়, অৰ্থাৎ ইহঁতে ইলেক্ট্ৰন গ্ৰহণ কৰা নাইবা এৰি দিয়াৰ প্ৰৱণতা শূন্য। কিন্তু ইহঁতৰ আয়নীয়কৰণ শক্তি অতি উচ্চমানৰ হয়। সম্ভ্ৰান্ত গেছৰ এই ধৰ্মবোৰ আন মৌলসমূহৰ লগত নিমিলে, সেইবাবে সম্ভ্ৰান্ত গেছৰ মৌলবোৰক এটা সুকীয়া বৰ্গত স্থান দিয়া হৈছে, অৰ্থাৎ ইহঁতক 18 বৰ্গত স্থান দিয়া হৈছে। এটা সৰু উদাহৰণ লোৱা যাওক। আৰ্গনৰ পাৰমাণৱিক সংখ্যা 18 আৰু ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস ক্ৰমে 2.8.8, অৰ্থাৎ ইয়াৰ বহিঃখোলত 8টা ইলেক্ট্ৰনে পৰিপূৰ্ণ। সেয়েহে ই এটা নিষ্ক্ৰিয় গেছ, অৰ্থাৎ ই কোনো ধৰণৰ ৰাসায়নিক বিক্ৰিয়াত অংশগ্ৰহণ নকৰে। সেইধৰণে আৰ্গনৰ দৰে অন্য সম্ভ্ৰান্ত গেছসমূহকো এটা সুকীয়া বৰ্গত, অৰ্থাৎ 18 বৰ্গত স্থান দিয়া হৈছে। হয়, ধন্যবাদ বন্ধুসকল, আজিৰ আলোচনা ইমানেই আছিল। আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।